ইউথ কংগ্ৰেছ মহিলা এন এছ ৱাই সেৱা দল মাইনৰিটি ডিপাৰ্টমেণ্ট বিভিন্ন ডিপাৰ্টমেণ্ট আমাৰ ছ'চিয়েল মিডিয়া এই গোটেই মানুহখিনি যেনেদৰে আপোনাৰ চেষ্টা কৰিলে তাৰ ফল আমি পাইছোঁ আমাৰ এম এল এসকলেও বহু কষ্ট কৰিছে প্ৰত্যেকজন এম এল এ দিনে ৰাতিয়ে কাম কৰিছে তাৰ ফলশ্ৰুতিত মানুহে বিশ্বাসটো আহিছিল যে এইবাৰ ধুবুৰীত আমি যিসকলে বিশ্বাসযোগ্যতাটো হেৰাইছে মানুহৰ কমিটমেণ্ট দি কমিটমেণ্ট দেখা নাই সেইসকলৰ বিৰুদ্ধে এই ৰায় মই সকলো লোকলৈ ধন্যবাদ কৃতজ্ঞতা আৰু সুক্ৰিয়ায় কৰিছোঁ যিসকলে আমাক ভোট দিছে সেইসকলকো আৰু যিসকলে আমাক ভোট দিয়া নাই সেইসকলকো যে আমি তিনিটা মাহ বিভিন্নজনে বিভিন্ন কথা ক'লোঁ এতিয়া আৰু ইলেকশ্যনৰ ৰিজাল্ট দিলে এতিয়া গোটেই মানুহখিনি আমাৰ একে ইভেন আপোনালোকে চাওক ঘাটি খোৱা লোকসকল যিসকলে ৰাতিপুৱা উঠি খেতি কৰিবলৈ যায় যিসকলে আপোনাৰ ৰাতিপুৱা উঠি কনষ্ট্ৰাকশ্যন কামত লাগি থাকে ইভেন আপোনাৰ বেচমা বুলি এটা পৰৱ ইয়াত যিটো বিহু ইয়াত পাতে কোৰাজবংশীসকলে তাতো মোক মাতি লৈ গৈছে আমাৰ ভূপেন বৰা ডাঙৰীয়াক মাতি লৈ গৈছে যিধৰণে এটা পৰিৱেশ হৈছিল সমন্বয়ৰ সেই পৰিৱেশৰে আজি এই ফলশ্ৰুতিতে আজি যিধৰণে আপোনাৰ অগ্ৰগতি লাভ কৰিছোঁ মই ভাবিছোঁ সেই সকলো ৰাইজৰ মৰম ৰাইজৰ আশীৰ্বাদ দিছে মই সকলোলৈকে ধন্যবাদ অন্তস্থলীৰ পৰা মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আজি আপোনালোকে গোটেই কথাখিনি থওঁতে কোৱাটো টান মই ইলেকশ্যনৰ সময়ত যিখিনি কমিটমেণ্ট সেইখিনিয়ে মোৰ কোৱা